আৰু ইয়াৰ পিছতে 20 পামত উপস্থিত হ'ব ইয়াৰ পিছত হয় শেষ হোৱাৰ পিছত 20 পাম 20 পামত প্ৰায় সরকারি 20 পাম সরকারি 20 পামত উপস্থিত হ'ব তাত উচ্চেদ হ'ব আৰু তাৰ পিছতে পিছদিনাখন হ'ব জামাইবস্তি এই পিছতে হ'ব তা প্ৰাক্তন সৈনিকসকলৰ যি মাটি সেইটাক মাটি সেইখিনি উচ্চেদ হ'ব আৰু ইয়াৰ সুন্দৰভাৱে বুলডোজাৰ সম্পূৰ্ণভাৱে চলি আছে এয়া দেখিবলৈ পাইছে প্ৰথম খবৰৰ সদস্যসকলে দেখিবলৈ পাইছে দৰ্শকসকলে দেখিবলৈ পাইছে সম্পূৰ্ণ 7খন বুলডোজাৰ সমানে চলাই আছে উচ্চস্থলী পৰা মই পদুম কলিতা বটদ্ৰবা বেদখল কৰি পেলাই ইয়াৰ দোকানবিলাক দোকান বজাৰ কৰি আছিলে আৰু এই দোকান বজাৰ সম্পূৰ্ণ টানবান কৰি উচ্ছেদ কৰি ইয়াত বুলডোজাৰ সম্পূৰ্ণ ভাঙি টানবান কৰি দিছে আৰু ইয়াত প্ৰায় 5 বিঘা মাটি সম্পূৰ্ণ উচ্ছেদ হোৱা দেখা গৈছে পুৱা প্ৰায় 6টা বজাৰ পৰা উচ্ছেদ আৰম্ভ হৈছে আৰু আৰক্ষী প্ৰশাসনসকল সম্পূৰ্ণ সষ্টম হৈ আছে জিলা প্ৰশাসন DC ADC আৰু ৰাজচক্ৰ বিষয়াৰ উপস্থিতিত সম্পূৰ্ণভাৱে উচ্ছেদ চলি আছে কোনো অপ্ৰীতিকৰ পৰিস্থিতি এতিয়ালৈকে হোৱা নাই সুন্দৰভাৱে হৈ আছে আৰু বজাৰ সম্পূৰ্ণ বুলডোজাৰ দি ইয়াত দেখা পোৱা গৈছে বুলডোজাৰ 5-7খন বুলডোজাৰ সমানে চলাই আছে আৰু সমানে উচ্ছেদ হৈ আছে কোনো পৰিৱেশ বিনষ্টপূৰ্ণ হোৱা নাই কোনো অপ্ৰীতিকৰ পৰিস্থিতি হোৱা নাই আৰু ইয়াত বহুদিনীয়া পুৰণা প্ৰত্যক্ষিত বতৰবা অঞ্চলৰ বৃহত্তৰ বতৰবা অঞ্চলৰ বৃহৎ ভূমি উচ্ছেদ হ'ব আৰু সকলোৱে আশা কৰিছে যে উচ্ছেদ হ'ব আৰু ধিংৰাজ চক্ৰ বিষয়াৰ নেতৃত্বত সুন্দৰভাৱে উচ্ছেদ হ'ব প্ৰায় 885 বিঘা 800